ভাৰতৰ প্ৰাচীনতম তৎপ্ৰথমখন আৱাসিক বিশ্ববিদ্যালয় আছিল নালন্দা বিশ্ববিদ্যালয়। বখতিয়াৰ খিলজিয়ে এই নালন্দা বিশ্ববিদ্যালয়খন ধ্বংস কৰিছিল আৰু তাত থকা সকলোকে হত্যা কৰি 90 লাখতকৈ অধিক কিতাপ থকা বিশ্ববিদ্যালয়ৰ পুথিভঁৰালটো জ্বলাই দিছিল। নালন্দা ধ্বংস কৰাৰ পিছত খিলজিৰ চকু পৰিছিল তিব্বতৰ ওপৰত, কিন্তু তিব্বত অধিকাৰ কৰিব যোৱাৰ পথত সেই সময়ৰ অসমৰ ৰজা পৃথু আছিল। 1206 চনত প্ৰায় 15,000 সৈন্য লৈ অহা খিলজিৰ লগত যুদ্ধত নামিছিল ৰজা পৃথু। বখতিয়াৰ খিলজিৰ সৈন্য মাটিৰ যুদ্ধত পাকৈ দিছিলে, কিন্তু পানীৰ ৰণত তেওঁলোক অনভিজ্ঞ আছিল। খিলজিৰ অনেক সৈন্যক ব্ৰহ্মপুত্ৰ নদীৰ ঘৰিয়ালে খালে আৰু বাকীখিনিক পৃথুৰ সৈন্যই হত্যা কৰিলে। মাত্ৰ 200-300 সেনা লৈ অৱশেষত খিলজি বংগলৈ পলাই। এয়াই আছিলে তুৰ্কীসকলৰ প্ৰথম অসম আক্ৰমণ। এনেকুৱা ধৰণৰ আৰু অধিক ভিডিঅ'ৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ ডেছক্ৰিপশ্যনত দিয়া থকা লিংকত ক্লিক কৰক। ধন্যবাদ।